দৰ্শক মণ্ডলী, আপোনালোকে সকলোৱে নিশ্চয় অৱগত যে ভাৰতবৰ্ষত প্ৰতি বছৰে 5 ছেপ্টেম্বৰ তাৰিখটো শিক্ষক দিৱস হিচাপে পালন কৰা হয়। তো শিক্ষক দিৱস কিয় পালন কৰা হয় আৰু শিক্ষক দিৱসৰ তাৎপৰ্য সম্পৰ্কে এই ভিডিঅ'ত কিছু কথা আলোচনা কৰা হ'ব। আশা কৰিছোঁ সকলোৱে মনোযোগেৰে শুনিব। তো আপোনালোকে নিশ্চয় অৱগত যে 1888 চনৰ ছেপ্টেম্বৰৰ 5 তাৰিখে বৰ্তমানৰ তামিলনাডুৰ তিৰুত্তানীত ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন দেৱৰ জন্ম হৈছিলে আৰু ৰাধাকৃষ্ণন দেৱৰ এই 5 ছেপ্টেম্বৰৰ জন্ম তাৰিখটোৱেই প্ৰতি বছৰে ভাৰতবৰ্ষত শিক্ষক দিৱস হিচাপে পালন কৰা হয়। ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন আছিলে ভাৰতবৰ্ষৰ প্ৰথম ভাইচ প্ৰেছিডেণ্ট আৰু দ্বিতীয় ৰাষ্ট্ৰপতি। তো সৰ্বপল্লী ৰাধাকৃষ্ণন দেৱ এগৰাকী আছিল অতি আদৰ্শ শিক্ষক, এগৰাকী প্ৰফেচৰ, এগৰাকী ৰাজনীতিবিদ, এগৰাকী দাৰ্শনিক, এইদৰে বিভিন্ন গুণৰ সমাহাৰেৰে সমাহিত আছিলে ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন। তেখেতে নিজকে শিক্ষাগুৰু হিচাপে, শিক্ষক হিচাপে পৰিচয় দি ভাল পাইছিলে। তো যেতিয়া তেখেতে 1962 চনত ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতি পদ অলংকৃত কৰিলে, তেতিয়া ৰাধাকৃষ্ণন দেৱৰ কিছু গুণমুগ্ধ, তেখেতৰ কিছু অনুসাৰী, তেখেতৰ অনুগামী, তেখেতক ভাল পোৱা কিছু ছাত্ৰই আহি তেখেতক আশা প্ৰকাশ কৰিলে তেখেতৰ পৰা যে আপোনাৰ আমি জন্মদিনটো আমি বৰ ধুমধামেৰে পালন কৰিম। তেতিয়া ৰাধাকৃষ্ণন দেৱে কৈছিলে যে তোমালোকে যদিহে বিচৰা তেতিয়া মোৰ জন্মদিনটো শিক্ষক দিৱস হিচাপে পালন কৰিলে মই অতি ভাল পাম। তেখেতে কৈছিল, ইনষ্টেড অফ চেলিব্ৰেটিং মাই বাৰ্থডে ইট উড বি মাই প্ৰাউড প্ৰিভিলেজ ইফ ছেপ্টেম্বৰ 5th ইজ অবজাৰ্ভড এজ টিচাৰ্ছ ডে। তো ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন এগৰাকী নিজে শিক্ষক হোৱাৰ উপৰিও তেখেতে এইটো বিশ্বাস কৰিছিল যে টিচাৰ্ছ শুড বি দ্য বেষ্ট মাইণ্ড ইন দ্য কাণ্ট্ৰি, অৰ্থাৎ দেশখনৰ আটাইতকৈ ভাল মস্তিষ্ক, ভাল ব্ৰেইনটো হ'ব লাগে শিক্ষক, অৰ্থাৎ শিক্ষকসকলে দেশ পৰিচালনা কৰিব লাগে। সেইবাবেই বোধহয় কোৱা হৈছিলে টিচাৰ্ছ আৰ দ্য বেকবোন অফ আৱাৰ ছ'চাইটি। তো এই সৰ্বপল্লী ৰাধাকৃষ্ণন দেৱৰ যি কথা 1962 চনত অনুগামীসকলক কৈছিল, তাৰে ওপৰত ভিত্তি কৰি 1962 চনৰ পৰাই ভাৰতবৰ্ষত প্ৰত্যেক বছৰে 5 ছেপ্টেম্বৰ তাৰিখটো শিক্ষক দিৱস হিচাপে পালন কৰি অহা হৈছে। তো শিক্ষক দিৱস কিয় পালন কৰা হয়, শিক্ষকসকল ইমানেই কিয় গুৰুত্বপূৰ্ণ, তো আহক কিছু কথা আলোচনা কৰোঁ। তো কোৱা হয় যে মায়ে সন্তান জন্ম দিয়ে, কিন্তু প্ৰকৃত শিক্ষকে কি কৰে, সেই সন্তানক জীৱন দান কৰে। কাৰণ শিক্ষা অবিহনে এটা জীৱন মৃতপ্ৰায় বুলি কোৱা হয়। সেইবাবেই বোধহয় কোৱা হয় যে এ গুড টিচাৰ ইজ লাইক এ কেণ্ডেল, ইট কনজিউমছ ইটছেল্ফ টু লাইট দ্য ৱে অফ আদাৰ্ছ। অৰ্থাৎ কোৱা হয় শিক্ষকসকল হৈছে মমবাতিৰ দৰে, মমবাতিয়ে যিদৰে পোহৰাই তোলে, ঠিক সেইদৰে শিক্ষকে নিজক কনজিউম কৰি, নিজক গলাই, নিজক বিলীন কৰি অন্যৰ ৰাস্তা পোহৰাই তোলে। সেইবাবে শিক্ষকসকল হৈছে সমাজৰ আদৰ্শ ব্যক্তি। কোৱা হয় যে এ টিচাৰ টেক্স এ হেণ্ড, অপেন্স এ মাইণ্ড এণ্ড টাচেছ এ হাৰ্ট। শিক্ষকসকলে মানুহৰ অন্তৰ চুব পাৰিব লাগে। শিক্ষকসকলে মাত্ৰ ক্লাছত কিছু লেকচাৰ, কিছু থিয়ৰী আওৰালেই নহ'ব। শিক্ষকসকলে কি কৰিব লাগিব, শিক্ষকসকলৰ মনৰ ভিতৰত প্ৰৱেশ কৰিব লাগিব, শিক্ষকসকলে আত্মা চুব লাগিব শিক্ষাৰ্থীসকলৰ। তেতিয়াহে তেখেতে এগৰাকী ভাল শিক্ষক হ'ব পাৰিব, তেতিয়াহে ছাত্ৰ ছাত্ৰীসকলক কিছু দিব পাৰিব। শিক্ষকসকলে যিহেতু ইমানেই শ্ৰদ্ধা কৰা হয়, শিক্ষকসকলক ইমান মহান হিচাপে ধৰা, সেইকাৰণে কোৱা হয় শিক্ষকসকলৰ অৱদানৰ প্ৰতি স্বীকৃতি দি কোৱা হয় যে টিচিং ইজ দ্য প্ৰফেশ্যন ডেট ক্ৰিয়েটছ অল আদাৰ প্ৰফেশ্যনছ। অৰ্থাৎ শিক্ষকসকলেই আন যিমান প্ৰফেশ্যন, সেই প্ৰফেশ্যনৰ ব্যক্তিধাৰীসকল সমাজত যিমান ডাঙৰ ডাঙৰ ব্যক্তি হৈছে, বিজ্ঞ ব্যক্তি হৈছে, সকলোকে সৃষ্টি কৰিছে শিক্ষকসকলে। অৰ্থাৎ শিক্ষকসকলেই তেওঁলোকক সেই পথলৈ আগুৱাই লৈ গৈছে। সেইবাবেইতো সকলোৱেই কয় টিচাৰ্ছ আৰ দ্য বেকবোন অফ আৱাৰ ছ'চাইটি। তো সেইবাবেই এইবিলাক কাৰণতেই শিক্ষকসকলক শ্ৰদ্ধা জনোৱাৰ বাবেই 5 ছেপ্টেম্বৰৰ তাৰিখটো গোটেই ভাৰতবৰ্ষ জুৰি শিক্ষক দিৱস হিচাপে পালন কৰি অহা হয়।
কিন্তু দৰ্শকসকল মাত্ৰ প্ৰত্যেক বছৰে এটা দিন যদি শিক্ষক দিৱস হিচাপে পালন কৰা হয় সেইখিনিয়েই জানো শেষ হ'ব? নিশ্চয় নহয়। কাৰণ আমাক শিক্ষকসকলে যিদৰে শিক্ষা দান কৰিছে, আমাক জ্ঞান দান কৰিছে, তাৰ বিনিময়ত মাত্ৰ এটা দিন দিলেই নহ'ব। কাৰণ শিক্ষকসকলে যিহেতু আমি আগতেই কৈছোঁ যে জীৱন দান দিয়াৰ দৰে অৱস্থা। তো সেই শিক্ষকসকলক আমি সদায়ে যাতে শ্ৰদ্ধা কৰিব পাৰোঁ, 365 দিনেই যাতে শিক্ষকসকলে আমাৰ মূৰৰ ওপৰত থাকে, অৰ্থাৎ শিক্ষকসকলক আমি শ্ৰদ্ধাৰ দৃষ্টিৰে, ভক্তিৰ দৃষ্টিৰে চাওঁ, সেইটোক আমি গুৰুত্ব দিব লাগিব। কাৰণ শিক্ষকসকলেই আমাৰ পথ প্ৰদৰ্শক। তো মাত্ৰ শিক্ষকসকলক শ্ৰদ্ধা কৰিলেই নহ'ব, আমাৰ পিতৃ মাতৃও কিন্তু শিক্ষকসকলৰ দৰে বহুতো জ্ঞান দিয়ে। শিক্ষকসকলৰ দৰে পিতৃ মাতৃও সমানেই শ্ৰদ্ধাৰ পাত্ৰ। মাত্ৰ পিতৃ মাতৃয়েই নহয়, আন যিসকল ব্যক্তি আছে, বিজ্ঞ ব্যক্তি, যিসকল বয়োজ্যেষ্ঠ, যিসকলে আমাতকৈ ডাঙৰ, যিসকলৰ পৰা আমি শিকোঁ, তেওঁলোকৰ কথাৰে, তেওঁলোকৰ কামেৰে, তেওঁলোকৰ চাল চলনেৰে, তেওঁলোকো আমাৰ বাবে শ্ৰদ্ধাৰ পাত্ৰ হোৱা উচিত। মুঠতে ক'ব লাগিব যে আমি শিক্ষক দিৱসটোক এটা মাধ্যম হিচাপে লৈ আমি সদায় যদি নিজৰ জীৱনটো যদি আগুৱাই লৈ যাব পাৰোঁ, যে শিক্ষকসকলক যিদৰে আমি শ্ৰদ্ধা কৰোঁ, ডাঙৰসকলক আমি সেইদৰে শ্ৰদ্ধা কৰিম, আন আদৰ্শৱান ব্যক্তিসকলকো শ্ৰদ্ধা কৰিম, পিতৃ মাতৃকো শ্ৰদ্ধা কৰিম, এইদৰে যদি এটা আদৰ্শ আমি নিজৰ মাজত গঢ়ি ল'ব পাৰোঁ, নিশ্চয় এই শিক্ষক দিৱসটো সঁচাকৈ সফল হ'ব। অন্যথাই মাত্ৰ বছৰটোত এটা ধুমধামেৰে শিক্ষক দিৱস নাম দি মাত্ৰ সেইদিনাখন বিভিন্ন উপহাৰেৰে আমি শিক্ষক দিৱসক উপচাই পেলালোঁ, পিছলৈ আমি কি কৰিলোঁ, শিক্ষকক আমি অমান্য কৰিলোঁ, তেতিয়াহ'লে শিক্ষক দিৱসৰ তাৎপৰ্য কেতিয়াও নাথাকিব, শিক্ষক দিৱস পালন কৰাৰ কোনো গুৰুত্ব নাথাকিব। তো আহক আমি আজিৰ শিক্ষক দিৱসত আমি প্ৰতিজ্ঞাবদ্ধ হওঁ যে আমাৰ শিক্ষকসকলক যাতে আমি শ্ৰদ্ধাৰ দৃষ্টিৰে চাওঁ, তেওঁলোকক যাতে সন্মান কৰোঁ, আদৰ্শ শিক্ষকসকলক যাতে আমি সদায় অনুসৰণ কৰোঁ। তাৰ লগে লগে আৰু কিছু কথা ক'ব বিচাৰিছোঁ যে আমাৰ শিক্ষকসকলো, শিক্ষক সমাজও ঠিক তেনেকুৱা আদৰ্শৱান হ'ব লাগিব, যাতে আমাক আনে অনুসৰণ কৰিব পাৰে, যাতে আনে আমাক সন্মান কৰিব পাৰে। এইখিনি শিক্ষকসকলৰ নিশ্চয় দায়িত্বৰ ভিতৰত পৰিব। তো আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো মনোযোগেৰে শুনিলে। তো এইখিনিতে মোৰ কথা সামৰিছোঁ। ধন্যবাদ।